আজি মোৰ সোণালী মুৰ্গী পোৱালিখিনিৰ 47 নম্বৰ দিন আৰু 47 নম্বৰ দিনৰ এয়া বৰ্তমান ৰাতিপুৱাৰ সময়। ৰাতিপুৱা বতৰটো যথেষ্ট বেয়া কৰিছে কাৰণে ভিতৰৰ লাইটটো দি দিবলগীয়া হৈছে আৰু দানা দিয়াৰ পিছতে মুৰ্গী পোৱালিখিনিক পানী দিছোঁ আৰু পানীত আজি বৰ্তমান ভিটামিন বি কমপ্লেক্স দিছোঁ, যিটো এম্বিপ্লেক্স বুলি কয় সেইটো দিয়া গৈছে আৰু তাৰ লগতে পানী চাফা কৰিবলৈ ৱাটাৰ চেনিটাইজাৰ সেইটো ব্যৱহাৰ কৰিছোঁ। আৰু ভিতৰৰ টেম্পাৰেচাৰ বুলি ক'লে 23-24 ডিগ্ৰী চেলচিয়াছ হৈ আছে, যিহেতু বাহিৰত বৰষুণ দি আছে, বতাহ দি আছে, পৰ্দাও উঠোৱা নাই, সেইকাৰণে এয়া দুপৰীয়া সময় হৈছে বৰ্তমান। গোটেইকেইটা বাচনতে এতিয়া দানা অলপ অলপ দি দিছিলোঁ মুৰ্গী পোৱালি আৰু এতিয়া পানীত কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰা নাই, পুৰা ঠাণ্ডা পানী ব্যৱহাৰ কৰিছোঁ। খালি পানী চাফা কৰিবৰ কাৰণে ৱাটাৰ চেনিটাইজাৰটো ব্যৱহাৰ কৰিছোঁ আৰু বৰ্তমান ভিতৰৰ টেম্পাৰেচাৰ বুলি ক'লে 26-27 ডিগ্ৰী চেলচিয়াছ হৈ আছে ভিতৰত, বাহিৰত বতাহ মাৰি আছে, আজি বাহিৰৰ ৰ'দ ওলোৱা নাই, বতৰটো ডাৱৰীয়া হৈ আছে বৰ্তমান। আৰু এতিয়ালৈকে মুৰ্গীখিনিয়ে প্ৰায় 8 বেগ দানা খালে, মানে 400 কেজি দানা খালে বৰ্তমানলৈকে। আজি এয়া আবেলিৰ সময় বৰ্তমান, আবেলি বতৰটো যথেষ্ট বেয়া, বতাহ দি আছে, ঠাণ্ডা বতাহ, সেইকাৰণে পৰ্দাখিনি আধা পেলাই দিছোঁ মুৰ্গী পোৱালিখিনি আৰু প্ৰত্যেকটো বাচনতে দানা দি দিছোঁ। মুৰ্গী পোৱালিখিনিয়ে দানা খাই আছে প্ৰথমতে, তাৰপিছত পানীও দি দিয়া গৈছে আৰু পানীত এতিয়া বৰ্তমান ইমিউন বুষ্টাৰ ব্যৱহাৰ কৰিছোঁ প্ৰতি 100 মুৰ্গী পোৱালিৰ কাৰণে 5 ml কৰি পেলাই, যিহেতুকে বতাহো দি আছে, বতৰটো সলনি হৈছে, সেইকাৰণে ইমিউন বুষ্টাৰটো ব্যৱহাৰ কৰিছোঁ যাতে ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি হ'ব পাৰে মুৰ্গী পোৱালিখিনি, সেইটো কাৰণে।